কাছে ফোন আহে হ্যালো অ হ্যালো নহয় তো রুমাটো নহয় কত বা লগাইছিলে ফোনটো ও এইটো গোয়ালপাড়াত লাগিছে অ গোয়ালপাড়াতে লাগিছে দিয়ক ইমাননো কেলে লাগে আপোনাক আপুনি কৰ পৰা কৈছে ঠিক আছে দিয়ক এইটো ৰং নাম্বাৰ হৈছে নাই নাই নাপাওঁ দিয়ক ৰাতিপুৱাই ৰাতিপুৱাই ৰং নাম্বাৰ ফোন আছে বা এইহে সময় পালি ইমান টাইম ৰখি থাকিব লাগে বহুত দেৰি ৰখিলো বহুত দেৰি ৰখিলো ঘৰত নগ'লো এটা মোৰ কথা ক'ব আছে কি এই নকওঁ দিয়া আৰে ইমান ভাল ফ্ৰেণ্ড হৈ এনেই বুকে নকা এনে মানুহ মোৰ এটা নতুন ফ্ৰেণ্ড হৈছে কৰে হৈছে আৰু ফ্ৰেণ্ড তোৰ ফ্ৰেণ্ড দেখোন মোৰো ফ্ৰেণ্ড আৰু এখন তোৰ ফ্ৰেণ্ড নতুনকৈ হয় মই গমেই নাপাওঁ আৰে সেইটাতো হয় কিন্তু এতিয়া মোৰ নতুন ফ্ৰেণ্ড হৈছে কলাঘাটৰ তাৰমানে আজি কেইদিন পাঁচদিনমান হ'ল ফোন কৰিছিল ফোন কৰাৰ পিছত মই আৰু ৰাতিপুৱা কাম কৰি আছোঁ মোৰতো খঙে উঠিছিল একদম কাম কৰি থকাৰ পিছত মই ৰিচিভ কৰিলোঁ ৰিচিভ কৰাৰ পিছত ৰং নাম্বাৰ বুলি হা ফোনটো বোলে ৰুমাক লাগে মইতো ক'লোঁ ৰুমাটো নহয় কৈ আছে কি মোৰ বাইদেউ হয় ক'ত থাকা এনেকৈ কৈছে মই ক'লোঁ গোৱালপাৰাত তাৰপিছত আৰু কৈ আছে কি গোৱালপাৰা ক'ত মই ক'লোঁ তোক কিয় লাগে গোৱালপাৰা ক'ত সেনেকৈ ক'লোঁ কোৱাৰ পিছত আৰু মাজে মাজে এতিয়া দুদিনমানৰ পৰা ফোন কৰি আছে ল'ৰাটো কিন্তু ভাল ল'ৰাটো ভাল হওক চাবি আৰু তোৰ বিয়া ঠিক হৈ আছে এইবাৰ আৰু ল'ৰাটো ভাল কাৰণে গৰ্ব নালাগে দেই সেই মই গৰ্ব নকৰোঁ ইমান টেনশ্যন ল'ব নালাগে জাষ্ট ফ্ৰেণ্ড হে একো নাই আৰু ফ্ৰেণ্ড হে ওহো মই পইচা ল'ব পাহৰি গৈছোঁ এই মোবাইলটো থাকতো মানুহ দেৰি নকৰিবি দে জলদি আহ ফোন কাৰ বা ফোন আনবন নাম্বাৰ হেল্ল' হেল্ল' কোন হয় বা হয় নেকি পূজাৰ ফ্ৰেণ্ড হয় ন নাই নাই মই পূজাৰ ফ্ৰেণ্ড হওঁতো তাই তাৰমানে ঘৰত গৈছে অকণমান মোবাইলটো মোৰ লগতে আছে ঠিক ঠিক আছে দিয়া মই পূজা আহিলে ফোন কৰিব পাম অ'কে ইমান দেৰি এ মই পইচা ক'ত থৈ ক'ত পাহৰি গৈছোঁ বিচাৰি বিচাৰিহে পালোঁ অ' কিবা কি কয় তই কি কৈছে কি কৈছে মানে কিবা কি কয় ফোন কৰিব কৈছে মই কৈছোঁ যে ফোন কৰিব বুলি তোৰ লগত কথা পাতিছে মানে কথা পাতিছে কথা পাতিছে মানে কি ফোনটো মই ৰিচিভ কৰিলোঁ ন তোৰ কথা কৈছে পূজাৰ কথা হেল্ল' বল নাযায় যে ফোন কৰিব মানে বা ফোন কৰাৰ লগে লগে ৰিচিভ কৰিলা হয় নেকি কিবা কাম আছিলে ঠিক আছে আহিবা আহিবা মানে আমাৰ ঘৰতে আহিব পাৰিবা ঠিক আছে ঠিক আছে আহি এনে ফোন কৰিবা তাৰপিছত মোৰ বান্ধৱীজনীৰ লগত মই আনিব যাম তুমিতো চিনি নাপাবা ন নতুন ঠিক আছে বাৰু ৰাখিছোঁ কি কালি বোলে আহিব কালি আহিব কিবা বোলে কাম আছে মই আৰু মই আৰু কৈছোঁ কি কিবা আৰু ক'ত আহি ইয়াতেতো কোনো আলহী নাই আমাৰ তাতে আহিব পাৰিব ঘৰত ইয়াতে আহিব আমাৰ ঘৰতে আহিব পাৰিব ঠিক আছে কালি এটা কাম কৰিবা 9:30 বজাত ওলাই আহিবা আমি দুয়োটাই যাম 9:30 দুয়োটাই যাম ঠিক আছে মই আৰু কি যাব লাগে এখন হয় মোৰ বেয়া লাগে ন
কলে দাদা সাড়ে নটা বাজাতে মই দেউতা খুঁজি চাওঁ তাৰ মানে কিবা না কি কয় এই মই তাৰমানে কালি দেউতাই বিচাৰে তাৰ দেউতাকো যদি আন বজাব লগা হয় তেনেহ'লেতো ধৰ যাব নোৱাৰিম আৰু যদি নালাগে যদি মানে আবেলি আহে দেউতাই আবেলি আনিব গ'লে কথা নাই সি কিবাকে মিলাবি না ঠিক আছে বাই দে বাই হেল্ল' অঁ এই মই তোমালোকৰ দোকানৰ ওচৰতে আছোঁ এই এখন যে দোকান আছে ৰাস্তাৰ ওচৰত অঁ অঁ জলদি আহ মই আছোঁ ইয়াতে অঁ অঁ এইকে লৈ যাম তাৰমানে মোৰ কমেটো পাইছে বিয়া বিয়াৰ বজাৰ কৰিব যাম তোমালোকৰ তাত ভাল কাপোৰ পোৱা যায় বোলে ওলাবা আমাৰ লগত নিশ্চয় বাইকখন ইয়াতে থৈ দিছে দাদাই বৰষুণ দি আছে যে বহা ৰবা ইমান আন্ধাৰ হৈছে বহা বহা হা মই চাহ বনাওঁ তোমাৰ কি নাম মোৰ নাম মোৰ নাম যুগস্মিতা কলিতা কি কৰি আছে পঢ়া শুনা নাই পঢ়া শুনা কৰিলোঁ ডিএড কৰিলোঁ এতিয়া আছোঁ আৰু মানে ঘৰতো অলপ অসুবিধা মাৰ লগতে আছোঁ নহ'লে গাড়ী নাপাম যাবাই নেকি অঁ যাম ৰবা তুমি যাবা আমি যাম নহয় এদিন বিয়াৰ বজাৰ কৰিব বাবু দে যাবা দিয়া যাবা দিয়া দেই তাৰপিছত মই তোমাক এটা কথা কওঁ ৰবা তোমাৰ যে বান্ধৱীটো যে আছিল মোৰ তাৰমানে ঘৰৰ বিয়াৰ কথা চলি আছে বিয়া দিব নেকি অঁ ছোৱালীজনীতো ভাল তাইক মোৰ ভাল লাগিছে কিন্তু যদি বিয়া দেই মোক তুমি জনাই দিবাচোন ঠিক আছে ছোৱালীজনী ভাল দেউতাকে মানে বাহিৰত চাকৰি কৰে আৰু তাই মানে ঘৰৰ একমাত্ৰ ছোৱালী আৰু ল'ৰা নাই ঠিক আছে বাৰু মই তাইও মানে তাইও ঘৰত বিয়াৰ কথা আলোচনা কৰি আছে মই তাইক সুধি লওঁ সুধি লোৱাৰ পিছত যদি তাই যদি কয় ঘৰৰ মানুহ ক'ব পাৰিবা ঠিক আছে তুমি এবাৰ মোক যদি জনাই দিবা হা ঠিক আছে জলদি জনাবা হা বেয়া নাপাবা আৰু হেই কি বেয়া পাবা তুমি যে আহিলো এনেকে আহা বাবু আহা আমি যাম নহয় আহা এই দীপে যাব ওলাইছে তোমাক বোলে ভাল লাগিছে আৰু কিবা দীপৰ ঘৰত বোলে বিয়াৰ কথা মানে কৈ আছে ভাল ছোৱালী পালে মানে বিয়া দিব আৰু তোমাৰ কথা কৈছে তোমাৰ ঘৰতো মানে ল'ৰা বিচাৰি আছে না সেইটো মোৰ ঘৰতো ল'ৰা বিচাৰি আছে কিন্তু মানে কি ধৰ এদিন দেখা এটা ল'ৰাক ইমান ডাইৰেক্টলি ক'ব নোৱাৰি যে মানে ঠিক আছে বুলি ডাইৰেক্ট ক'ব নোৱাৰোঁ কাৰণ ল'ৰাটোৰ বহুতখিনি কথা জানিব লগা থাকে হয়নে হয় ছোট্ট কথা এনেকৈ কোৱা নাযায় কিন্তু এনে এনেতো ল'ৰাটো ভাল কিন্তু তুমি চাই লোৱা তোমাৰ এনে ভাল লাগিছে নে নাই মানে কি পূজাটো জানাই যে দেউতা নাথাকে আৰু মাৰো ইমান গা ভাল নহয় ময়ে গোটেইখিনি হেৰি কৰিব লাগে গতিকে কি মানে এনেহেন মানে মোক মোৰতো গমে পোৱা কিমান ল'ৰা ধৰ বৰ্তমান দিন আহি আছে বৰ্তমান দিন কিমান ল'ৰা আহি আছে মানে কি মই ভাবোঁ আৰু যে মানে মোৰ মা দেউতাক
ধৰছোৱা বুলি আৰু জানাই তো মোৰ কোনো নাই হয়না কৰিকে বিপৰপৰ মোৰ মাৰটোক খাব লাগিব কৰিকে মই সেইখিনি বিচাৰো যাতে ভাল লৰা হয় আৰু মোৰ যাতে মাৰটোক যাতে মানে কিছমান লৰা থাকে যে মানে কি আগত বহুত কয় কিন্তু পিছত তাৰ মানে কি কিবা এটা হলে মানে এই তুমি যোৱা বা কিবা মানে কিবা নহয় কিবা এটা প্ৰব্লেম দেখাই দিয়ে গতিকে সেইখিনি মই নিবিচাৰোঁ গতিকে চাব লাগিব হ'লে আৰু কথা পাতিবিলাক চাব লাগিব হয়না চোৱাৰ পিছত যদি ধৰ মানে ভাল লাগে বা মোৰ লগত কথাখিনি মিলে তেতিয়াহ'লে ধৰ পাব পাৰি আৰু সেইটো মই মিছা কথা নকওঁ এনে ল'ৰাটোক ধৰ ভাল লাগিছে সেইটো হয় এটা নহ'লে কাম কৰোঁ ন তোমাৰ নাম্বাৰটো দি দিওঁ কথা পাতা দিয়া নহ'লে এনেইটো যোন মানে যে ফোন কৰি ডিষ্টাৰ্ব দি থাকিব সেনেকুৱা তোমাৰ নাই অঁ ঠিক আছে মই দি দিম বাৰু নাম্বাৰটো ফোন কৰিছে হেল্ল' অঁ নাই এনেই আছে অঁ নাই বতৰটোও ভাল নহয় মোৰ বৰষুণ দি আছে সেইটো কাৰণে এনেই আছে বাৰু কি কৰি থাকিম তুমি ভাত খালা খালো এনেই আছো আৰু ভাত পানী খাই গৈ অঁ তোমাৰ কথাৰে মনত নপৰিলে নেকি অঁ দিয়া অঁ ঠিক আছে দিয়া হ'ব কি কৰ এই বৰষুণ আহি আছে যে নাযায় নহয় ঘাঁহ খাবলৈ কেলৈ আনি দিছোঁ কিবা কি হৈছে কিমান মই আজি দুদিন হ'ল কেনে কৰা নাই কোন কৰা নাই না মোক যে নাই কি হ'ল সেই দেখোন ইয়াতে আহিল ইয়াতে আহিলে পিছতো কথাখিনি ক'লিয়ে না সেইদিনা কোৱাৰ পিছত তাৰপিছত দুদিন পৰে ফোন কৰিলে দুদিন ফোন কৰিছে এনেকৈ ক'লে কথা পাতিলোঁ তাৰপিছত নেক্সটৰ পৰা ফোন নাই ফোন নাই না আজিও ফোন নাই তা বেমাৰ হৈছে নেকি ফোন কৰা নাই আৰে বেমাৰ ঠিক আছে বেমাৰ হৈছে ফোন কৰা নাই মোৰ ফোন কৰিলেতো ৰিচিভ কৰিব পাৰে না সেইটোতো হয় কিয় বা মই ফোন মাৰি চাম ৰবা আৰুতো বেলেগ নাম্বাৰো নাই এটাই নাম্বাৰ ফোন কৰে নহয় মানে কি কথাটো ধৰ মানে জানিলে কম মানে ভাল লাগে আৰু মানে কি হৈছে কি হোৱা নাই ভাল লাগে কিন্তু নাজানো দেখোন ক কথা পাওঁ নাই এতিয়া মই ভাবিছোঁ কি ধৰ তোৰ আগৰ পৰাই তোক ফোন ফোন কৰে নাই মোকো ফোন কৰা নাই কি বা হৈছে নাজানো নাজানো দেখোন কি হৈছে তুমি আহা ঘৰত নাযাওঁ ক'ৰবাত যাবা মই জানিলোঁ ঘৰত ঠিক আছে মই জ্বলাব পৰা নাই তাৰমানে মা নাই যে ঠিক আছে মই তিনি মাতি দি আছো অ যুগস্মিতা আহাচোন দি পাইছোঁ কি অ যোৱাচোন যোৱা বাপৰে আজি হঠাৎ যে বহাচোন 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 মানে আজি কিমান দিন হ'ল জানা সেই দুদিন যে তুমি ফোন কৰি তাৰপিছত তুমি ফোন কৰিছা নাই ফোন কৰা নাই ফোন কৰা নাই তোমাক মই কি কওঁ কি নকওঁ মানে মানে কি কওঁ কোৱাচোন ভাবিবি ভাল পোৱা নাই কি ভাবিবা নাই মানে কি হৈছে সেইটো কোৱা কি হৈছে মানে তোমাকতো মই ভাল পালোৱে মই তোমাক বোলে আগত মই ক'লোঁ ভাল লাগিছে বুলি তোমাক তোমাৰ ফোন কৰিলা তুমি তোমাক মই ফোন কৰিলোঁ এনেকুৱা এনে কথা হৈছে কি মোক ঘৰৰ পৰা বিয়া ঠিক কৰিছে ঘৰৰ পৰা বিয়া ঠিক কৰিছে মানে দেউতাই ঠিক কৰিছে মই দেউতাৰ মতে বিয়া পাতিব লাগিব কি অঁ সেইটোৱে তুমি যদি সেনেকৈ বিয়াই পাতা তেতিয়াহ'লে তুমি মোক এনেকুৱা কিয় কৰিলা আৰে যুগস্মিত চাম মই এতিয়া কি কৰিম তুমি কোৱাচোন মোক দেউতাই বিয়া ঠিক কৰি মই দেউতাক তোমাৰ কথা কৈছোঁ কোৱাৰ পিছত দেউতাই নামানে নামানে মইতো দেউতাৰ ওপৰত মই যাব নোৱাৰোঁ এইটো একদম একদম সঁচা কথা দেউতাৰ ওপৰত তুমি যাব নোৱাৰা সেইটো তুমি আগতে ভাবিব লাগিছিল যে মই মানুহটোক মই কেতিয়াও দুখ নিদিওঁ সেইটো তুমি আগতে ভাবিব লাগিছিল
সেটা হয় কিন্তু এতিয়া সা কি হয় এতিয়া তোমাক যে মই নিম যে জানিবা মই তোমাক এটা পলাই নিম মই সেটো কৰিব মই নোৱাৰো আরে তোমাৰ লগত পলাই যাম বুলি ভাবিছ কোনে তুমি বেয়া নাপাবা ভাল পোৱাটো সেনেকুৱা নহয় গম পাইছা তুমি যদি মোক ভালে পোৱা তুমি যদি মোক বিয়া পাতিবা তোমাৰ যদি দেউতাৰ মতে মাৰ মতে যদি তুমি বিয়া পাতা তেতিয়া তুমি পূজাৰ লগত এইখিনি কথা ক'বই নালাগিছিল এইখিনি কথা পূজাৰ লগত নক'লেতো মই তোমাকতো কেতিয়াও সেই কৰা নাছিলো ন কি ক'ম এতিয়া ক'ব লগা মোৰ একো ৰাস্তা নাই মই তোমাৰ কথা বহুত ক'লোঁ মা দেউতাৰ আগত কিন্তু মা দেউতা কথা নামানে নামানাৰ কাৰণে মই আজি গুচি আহিলোঁ আহি কিনে মই তোমাক লগ কৰিম বুলি ভাবিছোঁ তুমি ইয়াতে আছাই বুলি তাৰপিছত মই আৰু তোমাক লগ কৰিলোঁ লগ কৰি কিনে তোমাক কথাখিনি ক'লোঁ তুমি বুজি পালে মই ভাল পাম আৰু ঠিক আছে মই বুজিয়ে পাইছোঁ তুমি কিন্তু তুমি এটা কথা মনত ৰাখা তুমি এটা কথা মনত ৰাখা যে মানে কি মই তোমাক বহুত ভাল পাইছিলোঁ আৰু এতিয়াও বহুত ভাল পাওঁ আৰু ভৱিষ্যতলৈও তোমাকে মই অপেক্ষা কৰি থাকিম এইখিনি কথা মনত ৰাখা নাই তুমি মোৰ কাৰণে ইমান সেই কৰিব নালাগে তুমিও এটা ভাল ল'ৰা চাগে বিয়া হৈ যাবা নাই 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 সেইটো মই কেতিয়াও কৰিব নোৱাৰোঁ কাৰণ কিয় কৰিব নোৱাৰোঁ মোৰ তোমাক ভাল পাই থকা অৱস্থাতো মোৰ বহুতকেইটা ভাল ভাল ল'ৰা আহিছিল কাৰণ মই তেতিয়া মোৰো আছে মা দেউতা মোৰো মা দেউতাই মোক ফৰ্চ কৰিছিল যে নহয় তুমি সেয়ে কৰা কি কয় এইটো বহুত ভাল ল'ৰা হয় তুমি ইয়াৰ লগতে বিয়া হোৱা হয়তো সেইটো ভাল নহ'বও পাৰে কাৰণ তুমি এদিন লগ পাইছা কাৰণ মই তোমাৰ কথা গোটেইখিনি কৈছিলোঁ মা দেউতাক মোকো সেনেকুৱা কৰিছিল কিন্তু মই সেইখিনি মানি লোৱা নাছিলোঁ মই ভাবিছিলোঁ যে মানে কি নহয় ধৰ ভাল তুমি বহুত ভাল বা তুমি মোকে বিয়া কৰাবা কিন্তু নহয় সেইটো মোৰ বহুত ভুল সিদ্ধান্ত বা মই ভুল ভাবিছিলোঁ কি কৰিম এতিয়া উপায় নাই তুমি মোতকৈ বহুত ভাল ল'ৰা বাবা মই যাওঁ দিয়া পাৰিলে মোক ক্ষমা কৰি দিয়া